Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। I মানে মই। মই নিজৰ ধ্যান ৰাখিব পাৰো। I can take care of myself. I can take care of myself. মই এটো কৰিব পাৰো। I can do it. I can do it. মই বহুত ভোকত আছো। I am so hungry. I am so hungry. You মানে তুমি, তোমালোক, আপুনি, আপোনালোক, তই, তহঁত, হে, হেৰো। মই তোমাক বহুত ভাল ধৰণেৰে মনত পেলাওঁ। I remember you very well. I remember you very well. এইটো তোমাৰ কাৰণে। This is for you. This is for you. তোমাক ধন্যবাদ। Thank you. Thank you. We মানে আমি। কেতিয়াবা কেতিয়াবা আমি আহাৰ খাবলৈ বাহিৰলৈ যাওঁ। Sometimes we go out to eat. Sometimes we go out to eat. আমি সকলো একেলগে আছিলো। We were all together. We were all together. আমাৰ উদ্দেশ্য আপোনালোকক প্ৰতীক্ষা কৰোৱাই ৰখাই থোৱাটো নাছিল। We didn't mean to keep all of you waiting. We didn't mean to keep all of you waiting. আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক।